মৰমৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ইউটিউব ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ ছিক্সৰ ছ'চিয়েল ছায়েন্সৰ অৰ্থাৎ সমাজ বিজ্ঞানৰ পাঠ নং আঠ আমাৰ ভাৰত এই পাঠটিৰ অনুশীলনীৰ প্ৰশ্নোত্তৰসমূহ। গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা। ছাত্ৰীসকল এইটো নতুন কিতাপ হয়, গতিকে তোমালোক যদি এইটো ভিডিঅ' চোৱা তেনেহ'লে ইয়াতে গোটেইকেইটা প্ৰশ্ন উত্তৰ পাই যাবা। কাৰণ তোমালোকেতো জানাই পুৰণি কিতাপ আৰু নতুন কিতাপৰ অনুশীলনীৰ প্ৰশ্নকেইটাৰ মাজত বহুত পাৰ্থক্য আছে। আৰু ছাত্ৰীসকল তোমালোকে যদি কোনো পাঠৰ প্ৰশ্নটো লিখা নাই তেনেহ'লে তোমালোকে মোৰ চেনেলৰ প্লে'লিষ্ট ছেকশ্যন চেক কৰিবা, তাত তোমালোকে গোটেইকেইটা পাঠৰ প্ৰশ্নোত্তৰ পাই যাবা। ছাত্ৰীসকল এয়া হৈছে তোমালোকৰ অনুশীলনী। তোমালোকক ক'ত দিছে উত্তৰ দিয়া? এক, ভাৰতৰ প্ৰধান প্ৰাকৃতিক বিভাগবোৰ কি কি? দুই, দক্ষিণ ভাৰতৰ চাৰিখন প্ৰধান নদীৰ নাম লিখা। তিনি, ভাৰতৰ চাৰিসীমাত থকা ৰাষ্ট্ৰ সাতখনৰ নাম লিখা। চাৰি, ভাৰতত মুঠতে কিমান ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চল আছে? পাঁচ, উত্তৰ ভাৰতৰ সমভূমি অঞ্চলত কিয় জনবতি ঘন? ছয়, ভাৰতৰ পূব উপকূল আৰু পশ্চিম উপকূলৰ মাজত কি কি পাৰ্থক্য আছে? সাত, ভাৰতক কিয় এখন বৈচিত্ৰময় দেশ বুলি কোৱা হয়? ছাত্ৰীসকল এই প্ৰশ্নটোৰ উত্তৰ মই লিখি থৈছোঁ, তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ চাই লওঁ, তাৰপিছত বাকী প্ৰশ্নটোৰ উত্তৰ আলোচনা কৰিম। ছাত্ৰীসকল তোমালোকৰ অনুশীলনীৰ প্ৰথম প্ৰশ্নটো আছিল ভাৰতৰ প্ৰধান প্ৰাকৃতিক বিভাগবোৰ কি কি। তো তোমালোকে ইয়াৰ উত্তৰত লিখিবা, ভাৰতৰ প্ৰধান প্ৰাকৃতিক বিভাগবোৰ হ'ল বা হৈছে উত্তৰৰ পাৰ্বত্য অঞ্চল, উত্তৰ ভাৰতৰ সমভূমি অঞ্চল, দাক্ষিণাত্য মালভূমি অঞ্চল আৰু উপকূলীয় নিম্নভূমি আৰু দ্বীপ অঞ্চল। তো তোমালোকে উত্তৰটো ভিডিঅ'টো পোষ্ট কৰি লিখি লোৱা বা এটা স্ক্ৰীনশ্বট লৈ লোৱা, উত্তৰটো পিছতো লিখিব পাৰিবা। এতিয়া কুৱেশ্যন টুত চোৱা। কুৱেশ্যন টুত দিছে দক্ষিণ ভাৰতৰ চাৰিখন প্ৰধান নদীৰ নাম লিখা। তো ইয়াৰ উত্তৰত লিখিবা, দক্ষিণ ভাৰতৰ চাৰিখন প্ৰধান নদীৰ নাম হ'ল মহানদী, গোদাৱৰী, নৰ্মদা আৰু কৃষ্ণা। এই চাৰিখন নদী ভাৰতৰ দক্ষিণত আছে। অ'কে, উত্তৰটো ধুনীয়াকৈ লিখি লোৱা। এতিয়া তিনিত চোৱা। তোমালোকক তিনিত দিছে ভাৰতবৰ্ষৰ চাৰিসীমাত থকা ৰাষ্ট্ৰ সাতখনৰ নাম লিখা। তো ইয়াৰ উত্তৰত লিখিবা, ভাৰতবৰ্ষৰ চাৰিসীমাত থকা ৰাষ্ট্ৰ সাতখনৰ নাম হ'ল বাংলাদেশ, ম্যানমাৰ, ভূটান আৰু ইয়াত চোৱা তলত কেইটামান আছে, মানে মানে পেজটো যে ভাগ হৈ গ'ল সেইখন ইয়াত ভাগ হৈ গ'ল। তোমালোকে এই গোটেইকেইটা মানে ৰাষ্ট্ৰৰ নাম তোমালোকে চপাই পিনে লিখিবা। অ'কে, একেটা লাইনতে লিখিবলৈ চেষ্টা কৰিবা, চপাই পিনে লিখিবা। তাৰপিছত আছিলে তোমালোকৰ নেপাল, পাকিস্তান, চীন, আফগানিস্তান। চাৰিত চোৱা। তোমালোকক চাৰিত দিছে ভাৰতত মুঠতে কিমান ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চল আছে? তো ইয়াৰ উত্তৰটোত লিখিবা, ভাৰতত মুঠতে আঠাইছখন ৰাজ্য আৰু আঠখন কেন্দ্ৰীয় শাসিত অঞ্চল আছে। ইয়াত তোমালোকে ধ্যান দিবা, ইউটিউবত আৰু ভিডিঅ' আছে যিকেইটা ভিডিঅ'ত তোমালোকৰ দিয়া আছে যে 29খন ৰাজ্য আৰু 7খন কেন্দ্ৰীয় শাসিত অঞ্চল। কিন্তু বৰ্তমান সময়ত সেই ভিডিঅ'বিলাক যিহেতু পুৰণি, তো সেইকাৰণে তাত ভুল হৈ আছে। তেতিয়া কিন্তু ঠিকেই আছিলে, কিন্তু বৰ্তমানৰ কাৰণে সেই উত্তৰকেইটা ভুল হৈ আছে। কাৰণ বৰ্তমান ভাৰতত 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰীয় শাসিত অঞ্চল আছে। অ'কে, তো তোমালোকে এইটো ভুল নকৰিবা, 29টা বুলি 29খন ৰাজ্য আৰু 7খন কেন্দ্ৰীয় শাসিত অঞ্চল বুলি নিলিখিবা। অ'কে, এতিয়া পাছত চোৱা। কুৱেশ্যন ফাইভত দিছে তোমালোকক, উত্তৰ ভাৰতৰ সমভূমি অঞ্চলত কিয় জনবতি ঘন? ইয়াৰ উত্তৰত লিখিবা, উত্তৰ ভাৰতৰ সমভূমি অঞ্চলটো সিন্ধু, গংগা আৰু ব্ৰহ্মপুত্ৰ নদীৰ পলসুৱা মাটিৰে গঠিত। এনে পলসুৱা মাটি কৃষিৰ বাবে উপযোগী হোৱাৰ বাবে এই অঞ্চলত জনবতি ঘন। অ'কে, তো একেবাৰে চিম্পল কুৱেশ্যন আছিলে, উত্তৰটো চিম্পলকৈ লিখিছোঁ, তো উত্তৰটো লিখি লোৱা। এতিয়া ছয় নম্বৰত চোৱা। ছয় নম্বৰত দিছে, ভাৰতৰ পূব উপকূল আৰু পশ্চিম উপকূলৰ মাজত কি কি পাৰ্থক্য আছে? ইয়াৰ উত্তৰত লিখিবা, ভাৰতৰ পূব উপকূল আৰু পশ্চিম উপকূলৰ মাজত পাৰ্থক্য হৈছে, পূব উপকূল তুলনামূলকভাৱে বহল আৰু সাৰুৱা, আনহাতে পশ্চিম উপকূল ঠেক, শিলাময় আৰু অসাৰুৱা। সেইকাৰণে পূব উপকূল কৃষিৰ বাবে পশ্চিম উপকূলতকৈ ভাল। এতিয়া হাতত চোৱা। তোমালোকক হাতত দিছে, ভাৰতক কিয় এখন বৈচিত্ৰ্যপূৰ্ণ দেশ বুলি কোৱা হয়? ইয়াৰ উত্তৰত লিখিবা, আয়তনৰ বিভিন্নতা, প্ৰাকৃতিক অৱয়বৰ ভিন্নতা, ভাষা, ধৰ্ম, সাজপাৰ, ৰীতি নীতি আদিৰ বিভিন্নতা ভাৰতত বিদ্যমান।
এনে বিভিন্নতা থকা সত্ত্বেও সকলো ভাৰতীয়ই আমি এক ভাৰতীয় বুলি পৰিচয় দি গৌৰৱ অনুভৱ কৰে। ভাৰতীয় মানুহে সহনশীলতা, সহযোগিতা আৰু ঐক্য ভাতৃত্ববোধৰ পৰিচয় দি পৃথিৱীৰ ভিতৰতে এখন সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছে। এনেবোৰ কাৰণতে ভাৰতক এখন বৈচিত্ৰ্যপূৰ্ণ দেশ বুলি কোৱা হয়। তো উত্তৰটো লিখি লোৱা। ইয়াতে তোমালোকৰ কৰ উত্তৰকেইটা লিখা শেষ হ'ল। এতিয়া বলা খত চাও, খত কি দিছে? এতিয়া খত চোৱা, খত দিছে সোঁফালৰ লগত বাওঁফাল মিলোৱা। এইটো বাওঁফাল আৰু এইটো সোঁফাল, সোঁফালৰ লগত বাওঁফাল মিলাবলৈ দিছে। প্ৰথমে দিছে এভাৰেষ্ট। এভাৰেষ্ট কি হয়? পৃথিৱীৰ সৰ্বোচ্চ পৰ্বত শৃংগ। তো এভাৰেষ্টৰ সৈতে এইটো মিলাব লাগিব। চৰি, ইয়াৰ কলমটো বেছি ভাল নহয়। অ'কে, এভাৰেষ্ট পৃথিৱীৰ সৰ্বোচ্চ পৰ্বত শৃংগ। তাপ্তি, তোমালোকে যদি কিতাপত মিলোৱা তেনেহ'লে কাঠ পেঞ্চিল ইউজ কৰিবা। তাপ্তি, তাপ্তি কি? তাপ্তি হৈছে এখন নদী, যিখন নদী দক্ষিণ ভাৰতত আছে। অ'কে, তো এইটো মিলাবা। তাপ্তি হৈছে দক্ষিণ ভাৰতৰ নদী। তাৰপিছত আছে আন্দামান আৰু নিকোবৰ। আন্দামান আৰু নিকোবৰ কি হয়? বংগোপসাগৰত থকা দ্বীপপুঞ্জ। এইটো হৈছে, এইটো মিলাবা। নেপাল, নেপাল হৈছে ভাৰতৰ প্ৰতিবেশী ৰাষ্ট্ৰ। অ'কে, চ' এইটোৰ সৈতে, নেপালৰ সৈতে মিলাবা, ভাৰতৰ প্ৰতিবেশী ৰাষ্ট্ৰ। তাৰপিছত আছে নাইনিতাল। নাইনিতাল হৈছে এখন স্বাস্থ্যকৰ ঠাই। অ'কে, ধুনীয়াকৈ মিলাবা। আৰু তোমালোকে যদি কিতাপত মিলোৱা তেনেহ'লে কাঠ পেঞ্চিল ব্যৱহাৰ কৰিবা। ছাত্ৰীসকল, তোমালোকক গদ দিছে খালী ঠাইবোৰ কৰা। ইয়াত চাৰিটা চেণ্টেন্স দিছে আৰু ইয়াত দুটা দুটাকৈ অপশ্যন দি দিছে, বা তিনিটা দিছে, ক'ৰবাত ক'ৰবাত চাৰিটা দিছে। তো এই অপশ্যনবিলাকৰ পৰা যিটো শুদ্ধ সেই অৰ্থটো আৰু গ্ৰুপ অফ অৰ্থ বা অৰ্থটো বহুৱাই এই চেণ্টেন্সবিলাক কমপ্লিট কৰিব লাগে। অ'কে, গড় প্ৰথম প্ৰশ্নটো হ'ল, ভাৰতৰ মূল ভূখণ্ডৰ একেবাৰে দক্ষিণত থকা ঠাইখন হ'ল কন্যাকুমাৰী, পণ্ডিচেৰী। শুদ্ধটোতো হ'ব কন্যাকুমাৰী। অ'কে, দুই, ভাৰতক দেশে প্ৰায় সমানে দুভাগ কৰিছে। অপশ্যনকেইটা হ'ল বিষুৱ ৰেখাই, মকৰক্ৰান্তি ৰেখাই, কৰ্কটক্ৰান্তি ৰেখাই। উত্তৰটো হ'ব কৰ্কটক্ৰান্তি ৰেখাই। অ'কে, এতিয়া তিনিত চোৱা। তিনিত দিছে গংগা নদীৰ উৎস হিমবাহ, তামচু, খাম্বাৰ, গংগোত্ৰী। উত্তৰটো হ'ব গংগোত্ৰী। অ'কে, চাৰি, দেশে ভাৰতক শ্ৰীলংকাৰ পৰা পৃথক কৰিছে। সুয়েজ খানে, পানামা খানে, পক প্ৰণালীয়ে। উত্তৰটো হ'ব পক প্ৰণালীয়ে। পক প্ৰণালীয়ে ভাৰত আৰু শ্ৰীলংকাক পৃথক কৰিছে। অ'কে, এতিয়া গদ চোৱা। গদ দিছে বুচিত্ৰাৱলী বা মানচিত্ৰৰ সহায় লৈ উত্তৰ উলিওৱা। ইয়াত চাৰিটা প্ৰশ্ন হৈছে, প্ৰশ্নকেইটোৰ উত্তৰ মেপ বা বুচিত্ৰাৱলী বা মানচিত্ৰৰ সহায় লৈ উলিয়াবলৈ দিছে। মই উত্তৰকেইটা লিখি থৈছোঁ, দেখাই দিম, বাট তোমালোকে এই উত্তৰকেইটা লিখাৰ পিছত মানচিত্ৰ বা মেপ ওলাই চাবা যে এই জেগাবিলাকৰ অৱস্থান ক'ত। অ'কে, ছাত্ৰীসকল, তোমালোকক গদ দিছিলে বুচিত্ৰাৱলী বা মানচিত্ৰৰ সহায় লৈ উত্তৰ উলিওৱা। প্ৰথম প্ৰশ্নটো আছিল আৰব সাগৰত পৰা দুখন উল্লেখযোগ্য নদীৰ নাম। তো ইয়াৰ উত্তৰত লিখিবা, আৰব সাগৰত পৰা দুখন উল্লেখযোগ্য নদীৰ নাম হ'ল নৰ্মদা আৰু তাপ্তি। নৰ্মদা আৰু তাপ্তি, এই নদী দুখন আৰব সাগৰত পৰিছে। অ'কে, এতিয়া টুত চোৱা। তোমালোকক টুত দিছে হিমালয় পৰ্বতমালাৰ একেবাৰে ওচৰা ওচৰিকৈ থকা তিনিখন দেশৰ নাম লিখা, বা দেশৰ নাম। অ'কে, তো ইয়াৰ উত্তৰত লিখিবা, হিমালয় পৰ্বতমালাৰ একেবাৰে ওচৰা ওচৰিকৈ থকা তিনিখন দেশৰ নাম হ'ল ভাৰত, চীন আৰু নেপাল। ভাৰত, চীন আৰু নেপাল, এই দেশ তিনিখন হিমালয় পৰ্বতমালাৰ একেবাৰে ওচৰে পাজৰে আছে। এতিয়া তিনিত চোৱা, তোমালোকক তিনিত দিছে ভাৰতৰ প্ৰতিবেশী দ্বীপৰাষ্ট্ৰ কি? তো ইয়াৰ উত্তৰত লিখিবা, ভাৰতৰ প্ৰতিবেশী দ্বীপৰাষ্ট্ৰ হ'ল শ্ৰীলংকা। এই শ্ৰীলংকাখন এখন দ্বীপৰাষ্ট্ৰ হয়। এই শ্ৰীলংকা আৰু ভাৰতখনক প্ৰক প্ৰণালীয়ে পৃথক কৰিছে, নহ'লে ভাৰত আৰু শ্ৰীলংকা একেটা ৰাষ্ট্ৰই হ'লেহেঁতেন। জাষ্ট প্ৰক প্ৰণালীয়ে ইহঁতক পৃথক কৰি ৰাখিছে। অ'কে, এতিয়া চাৰিত চোৱা। তোমালোকক চাৰিত দিছে ভাৰতৰ পূব উপকূল আৰু পশ্চিম উপকূলত পৰা নদীসমূহ চিনাক্ত কৰি নাম লিখা। ইয়াৰ উত্তৰত লিখিবা, ভাৰতৰ পূব উপকূলত পৰা নদী
মহানদী, গোদাবরী, কৃষ্ণা আর কাবেরী, পশ্চিম উপকূলত পড়া নদী নর্মদা আর তাপ্তি। ওকে, ভিডিওটা পোস্ট করে উত্তরটা লিখি লওয়া। তোমালোকক অঙ্গত দিছে মানচিত্র নং হাত অধ্যয়ন করে ভারতের রাজ্য আর কেন্দ্রীয় শাসিত অঞ্চলসমূহের রাজধানী সহ এখন তালিকা প্রস্তুত করা। ছাত্রসকল, এই মেপখন চা, এই মেপখনত ভারতত যিমানকিটা রাজ্য আছে গোটেকিটা রাজ্যর নাম দিয়া আছে, সেই রাজ্যকিটার রাজধানীর নামও দিয়া আছে, আর যটা কেন্দ্রীয় শাসিত অঞ্চল আছে সেই কেন্দ্রীয় শাসিত অঞ্চলকিটার নামের সহ কেন্দ্রীয় শাসিত অঞ্চলকিটার রাজধানীর নামও দিয়া আছে। গতি প্রশ্নত কৈছে যে এই মেপখন অধ্যয়ন করে ভারতের ভারতের রাজ্যকিটার নাম, ভারতের রাজ্যকিটার রাজধানীকিটার নাম আর কেন্দ্রীয় শাসিত অঞ্চলকিটার নাম আর সেই কেন্দ্রীয় শাসিত অঞ্চলকিটার রাজধানীর নামর এখন তালিকা বনাব লাগে। তো তোমালোকে উত্তরটো এদরে লিখিবা। প্রথমতে উত্তরটো দিবা, উত্তরটো দি লিখিবা ভারতের রাজ্যর রাজধানী, তারপর বাওঁফালে লিখিবা রাজ্য আর সোঁফালে লিখিবা রাজধানী, আন্ডারলাইন করিবা। ওকে, তারপর সিরিয়ালি লিখি যাবা একরপা আঠাইশলৈকে। ওকে, তো প্রথমে লিখিবা অন্ধ্রপ্রদেশ, অন্ধ্রপ্রদেশের রাজধানী হয়েছে অমরাবতী, অরুণাচল প্রদেশ ইটানগর, অসম দিসপুর, বিহার পাটনা, ছত্তিশগড় রায়পুর। তোমালোকে ভিডিওটো পোস্ট করে করে লিখিবা, নহলে কিন্তু লিখিব নোৱাৰিবা। ওকে, ভিডিওটো পোস্ট করে করে তোমালোকে লিখিবা। গোয়া, পানাজি, গুজরাট, গান্ধীনগর, হরিয়ানা, চণ্ডীগড়, হিমাচল প্রদেশ, সিমলা, ঝাড়খণ্ড, রাঁচি, কর্ণাটক, বাঙ্গালুরু, কেরালা, তিরুবনন্তপুরম, মধ্যপ্রদেশ, ভূপাল, মহারাষ্ট্র, মুম্বাই। ছাত্রসকল, ইয়াত পেজটো ভাগ হয়েছে, তোমালোকে চপাই পিনে লিখিবা। ওকে, তোমালোকে মাজত ফাঁক নথবা। মহারাষ্ট্র, মুম্বাই। পনেরোত লিখিবা মণিপুর, ইম্ফল, মেঘালয়, শিলং, মিজোরাম, আইজল, নাগাল্যান্ড, কোহিমা, উড়িষ্যা, ভুবনেশ্বর, পাঞ্জাব, চণ্ডীগড়, রাজস্থান, জয়পুর, সিকিম, গ্যাংটক, তামিলনাড়ু, চেন্নাই, তেলেঙ্গানা, হায়দরাবাদ, ত্রিপুরা, আগরতলা, উত্তরপ্রদেশ, লখনৌ, উত্তরাখণ্ড, ডেরাডুন, পশ্চিমবঙ্গ, কলকাতা। ইয়াতে রাজ্যর রাজ্যের রাজধানীকেটার নাম লিখা হল, এতিয়া কেন্দ্রীয় শাসিত অঞ্চলসমূহের নাম আর রাজধানী। ওকে, তো কেন্দ্রীয় শাসিত অঞ্চল, রাজধানী, তারপর তোমালোকে আন্ডারলাইন করিবা। আন্ডারলাইন করে বাওঁফালে লিখিবা কেন্দ্রীয় শাসিত অঞ্চলকেটার নাম আর সোঁফালে লিখিবা রাজধানীকেটার নাম। দিল্লি, দিল্লি, পণ্ডিচেরি, পণ্ডিচেরি, চণ্ডীগড়, চণ্ডীগড়। ইয়াত তোমালোকে ফাঁক নথবা। ওকে, চারিত লিখিবা আন্দামান নিকোবর দ্বীপপুঞ্জ, পোর্টোব্লেয়ার, লাক্ষাদ্বীপ, কাভারাট্টি, দাদর নগর হাভেলি আর দমন দিউ, দমন, লাদাখ, লেহ, জম্মু আর কাশ্মীর, শ্রীনগর। মরমর ছাত্রসকল, ভিডিওটো ভাল লাগিলে চ্যানেলটো সাবস্ক্রাইব করিবা। আজি ভিডিওটো ইমানে আসলে, পরবর্তী ভিডিওত আকৌ লগ পাম। আজির ভিডিওটো সর্বাবে ধন্যবাদ।